আজলে পকি যোৱা মধুৰিখিনি ইয়াতে পেলাই থৈ দিওঁ সঁচাকে সেইটো চিঙিবৰ কাৰণে মানখিনি টেঙা চিঙা হ'ল গিটিটোৰ ওপৰত গুড ইভিনিং গাইজ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আছোঁহি এতিয়া বৰ্তমান ঘৰত আছোঁ আৰু মই এতিয়া কি কৰিব আহি আছোঁ আপোনাক কৈছোঁ জোকে ধৰিলে নে কিয়ে কামলৈ ধৰিব পৰা নাই মই আছোঁহি এতিয়া বাৰীত টেঙা য'তে ত'তে পৰি আছে আপোনালোকে গম পায় আমাৰ ঘৰত টেঙা পাৰি আছে বুলিও আপোনালোকে ভিডিঅ' দেখিছে টেঙা দুটামান লৈ যাওঁ বুলি ভাবিছোঁ সেইফালে পলিথিন লৈ লৈছোঁ মানে কাইলৈ মই ডিব্ৰুগড়লৈ যামগৈ যোৱাকালি মই আহিছিলোঁ 6টা বাজিলে আৰু দুজনী আহিছিলোঁ ভণ্টি আৰু মই কিন্তু আমাৰ সময় নাছিলে ভিডিঅ' কৰি থাকিব কাৰণ এদিন থাকি কাইলৈ আকৌ মৰ্ণিঙত মই যামগৈ তাই থাকিব বস্তু আপোনালোকক দেখাম আমাৰ বাৰীত কি কি আছে তাৰে ভিতৰত টেঙা আছে নাৰিকল গছ আছে আৰু কিবা কিবি আছে আৰু সেইবোৰ সৰু সুৰাকৈ দেখাম আৰু কি কি আছে চ' চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে মোৰ মনটো একচুৱেলি অলপ ভাল নহয় দেখাত লাগিছে চাগে বহুত ইম'চনেলি হৈ আছোঁ ভিডিঅ'ই ভিডিঅ'ই কিন্তু ক'ব পৰা নাই কি কথাত মেণ্টেলি অকণমান ষ্টেবল হোৱাৰ পিছত আপোনালোকক জনাম মানে যিখিনি পাৰিম সেইখিনি শ্বেয়াৰ কৰিম কিন্তু এতিয়া নহয় অলপ ভাল সময় আহিলক তাৰপিছত আপোনালোকক জনাম এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ কি কি আছেনো আমাৰ ঘৰৰ পাৰি ৰাতিপুৱাৰ পৰা কাম কৰি কৰি ভাগৰ লাগিলে চ' এতিয়া সময় পাইছোঁ গধূলি টাইম টেঙা লাগিছে মই এতিয়া চিঙি আছোঁ পকা পকাখিনি চিঙি লৈ যাম পকাখিনি চিঙি দিওঁ যাতে পৰি নাযায় দেখিছেনে সেইফালে চাইডে পৰি আছে টেঙাত পকি যোৱাৰ লগে লগে টেঙাবোৰ তলত পৰি গৈছে এয়া এইখিনি আছে এইখিনিও কেনেকৈ চিঙো সেইফালে আছে সেইফালে ডাঙৰ ডাঙৰ টেঙাবোৰ এয়া বৰকা বৰকা টেঙা লাগি আছে ডাঙৰ ইয়াতকৈ ডাঙৰ আছে চাইডৰ টেঙাখিনি দেখিছেনে ছালখিনি অলপ পাতল আছে এইটো ছাইডৰ টেঙাখিনি অকণমান ছালটো ডাঠ আছে পাগে কহ আৰু বুটল ল সেইফালে নাৰিকল গছ আমাৰ ঘৰত একো বস্তু নাথাকিলে আপোনালোকে টেঙা পাব কিন্তু বাৰীত একোৱেই নাই শাক বুলিবলৈ কাৰণে লাগি আছে অঁ কি টেঙা ভঞ্জা ওলাইলে ৰবাব টেঙা ভঞ্জা এই ৰবাব টেঙা লাগি আছে এয়া দেখিছে লাগি আছে এইফালে এইটো আছে সেইটো আছে চানো এতিয়া বুটলিব গৈছে নাৰিকল পাৰি খাম বুলি ভাবিছিলোঁ কিন্তু নাৰিকল পাৰি খাবৰ কাৰণে নোৱাৰিম কাৰণ ইমান ওপৰত লাগি আছে মানুহ নাই চিঙিব কাৰণে পূৰা ঘৰত কাম লাগি আছে কোমোৰাও লাগি আছে এটা আছে ছাইড এয়া চিঙিলে মোক গালি পাৰিব চ' সেইটো কাৰণে নিচিঙো ঘৰত প্ৰথমতে খাই লওক জালুক গছ বোলে এইটো দেখিছে হেয়াৰ পূৰা টেঙা লাগিছে এইটোতো টেঙা গছ এইটো আম গছ হয় আৰু মধুৰি ইয়াত লাগি আছে আমাৰ মধুৰি পূৰা পকি পকি অৱস্থা বেয়া আজি চাই না হে আজিলে আমাৰ চাধুনুৱেও আহি গৈছে খালি বেছি নবটো ল'লে ৰৈ যেন হৈ চক দিনাই তি ধেৰে কটি ঠুলনি ইয় ছালা যেন ঠুল হৈছ কিন্তু নি ভিতৰিটো নিকলিছ ইয় যেন খাই মজা লাগছে ছালা যেন কম পলিটিঙে চেয়ান হৈ গ টেঙা বুটলা কমপ্লিট হ'ল ইমান সৰু সৰু মধুৰি চক লাগি আছে ওচৰতে ওচৰতে লাগি আছে এই আছো এইটো পকি যোৱা মধুৰিখিনি ইয়াতে পেলাই থৈ দিছে চক গোটেই পকি আছে এইখিনি পোৱালিখিনিয়ে বুটলি মেলি থৈ দিছে গোল নেমুক দুটামান লাগিছে গছত আপোনালোকক দেখাবৰ কাৰণে পাহৰি এইফালে কৈ কাহাঁ কৰ নদী অঁ জানোৱে এইটো গছৰ গোল নেমু চিঙিবৰ কাৰণে নিদিয়ে দেই মালিক জানো মালিক এইটো গোল নেমু এইটো সৰু সৰু লাগি আছে যে চিঙিব আমাক নিদিয়ে বুজিছা ন ডাল চিটত গোল নেমু চেপেৰৰ খানো কটি মিঠলা ইয়াত তি ঠুলো ঠুলো চাগে সেইটো চিঙিবৰ কাৰণে মোক কোৱা নাছিলে যে ভালেই হ'ল নিচিঙিলোঁ ইয়াত ইমান ডাঙৰ ডাঙৰ লাগি আছে এই আছো ইমানখিনি টেঙা চিঙা হ'ল কিন্তু তাৰে ভিতৰত মই অলপহে লৈ যাম আৰু কাইলৈ কাম কৰা মানুহবোৰ আহিব যে সিহঁতক খোৱাবৰ কাৰণেও টেঙা বুটলিছে মৰ্ণিং গাইজ আজি হৈছে নেক্সট ডে আৰু মই এতিয়া বাহিৰত বহি আছোঁ এইফালে ভণ্টিজনী আছে এতিয়া অঁ তাইও এতিয়া শুই উঠিছে আৰু ময়ো উঠিছোঁ উঠি চিধা আৰু ইয়াত বহি আছোঁ গিটিটোৰ ওপৰত মানে কি শিলগুটিকেইটাৰ ওপৰত বহি আছোঁ কণীও ধৰিছে বেলেগ চকুটো মেলে খোৱা নাই এতিয়া যাবও লাগিব গ'লে ভাবিছোঁ এতিয়া কি কৰোঁ নগ'লেও নহ'ব আজি আৰু কাম আছে ঘৰত উপায় নাই এতিয়া যাব লাগিব ইমানখিনি শিলগুটিৰ মাজত আমি এজনী বহি আছোঁ মই এলাম এতিয়া বুজিছোঁ উঠিবৰ কাৰণে এইফালে কুকুৰে ভুকি আছে আজি গাঁৱৰ মানুহবোৰ আহিবহে যোৱাকালি আহিব বুলি কৈছিলে চিমেণ্টবোৰ আহিয়ে নাপালে আজি কাম আৰম্ভ হ'ব ছুটিটো এদিনে লৈ আহিছোঁ যাবতো লাগিব এতিয়া ভণ্টি থাকিব এইফালে চাইডটো আহি ভাল লাগে ৰাতিপুৱা টাইমত কাহ মাঞ্চা ঝৰ
ইয়াতে মাছ আছে বুঝো এটি মাথা এরটো ঢের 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 মাথা মসিনো মসিনো যা যাওঁগে মুখ চুখ ধুই গা পা ধুই এতিয়া ওলাই যাব লাগিব আৰু সোনকালে উঠিম বুলি ভাবিছিলোঁ সোনকালে উঠি আৰু আমাৰ স্বামীয়ে খোজকাঢ়িবলৈ যায় আই চ' সিহঁতৰ লগত যাম বুলি আছে অঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি আপোনালোকে ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।